গাহৰি পালন কৰোঁ, কিন্তু এক সময়ত আহে বেমাৰ। এই বেমাৰৰ পৰা বচাবৰ কাৰণে গাঁৱলীয়া দৰৱ এটা মই বনাই দেখাইছোঁ। আপোনালোকে ইউজ কৰিব, আপোনালোকে গাহৰি বচাব, আৰু আপোনাৰ গাহৰি বাচিলে আপোনাৰ কিমান সুবিধা হয় আপোনালোকে এতিয়া চাই থাকক। এইজোপা হ'ল দুপৰ টেঙাৰ পাত। এতিয়া মই ল'ম। আপোনালোকৰ নিশ্চয় বাৰীতে আছে চাগে, ঘৰ চোতালত, বাৰীখনত, চুকত। সকলোকে চাই থাকিব কেনেদৰে ইউজ কৰে, কেনেদৰে বনাই কিনি দৰৱটো গাহৰিক খুৱাই। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আপোনালোকে এইখিনি যদি আপোনাৰ বাৰীতে বা ঘৰতে নাই, এইখিনি পাত কভাৰ পাব লাগিব, লৈ ল'ব। এই পাতৰ পৰাই ই উৎপন্ন হয়। ডাল পুলি ৰুব নালাগে, পাতৰ ক'ৰবাত বাৰীখনতে পেলাই দিলে নিজেই উঠিব। 1 নম্বৰ। এতিয়া এটা দৰৱ ল'লোঁ, দুপৰ টেঙা। এটা গাহৰিৰ গাঁৱলীয়া দৰৱ এটা বনাব গৈ আছোঁ, আপোনালোকক দেখাব বিচাৰিছোঁ। আকৌ এবাৰ দেখাইছোঁ গুটিখিনি। এইটো হ'ল দুপৰ টেঙা, দুপৰ টেঙাৰ পাত। অলপ কুটিবলৈ সিজি পৰে, সেইকাৰণে মই এনেকৈ লৈছোঁ। এয়া হ'ল মানিমুনি পাত, মানিমুনি। এইখিনি হ'ল তুলসীৰ পাত, যোনে ভগৱানক স্মৰণ কৰে তাৰ চোতালত এনেও আছে। 3 নম্বৰ। Bisa ada mau बनाएगा अब गेला एक ओके एक्चुअली एक नंबर एक टाइम को बेले गाय को बेले आव एवं जो केदिन एवं तारा सा काको कासे तुम ako सार को मतुम जग गोपा सेड लोग वीडियो रे कोई बिनाम को से मोनाम को से फोटो बुलुम दितागो न रोगम का देनंग वीडियो बनाई कर बितार हम लोग बहुत आयरु फायदु मरे सेड लोग वीडियो रे मरो